সকল পুনৰ স্বাগতম জনাইছোঁ ৰাজলোচন বৰুৱাই আছামিজ বেকপেকাৰ নামৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত এগেইন উইথ এ নিউ চেপ্টাৰ। বৰ্তমান আছোঁ থাইলেণ্ডত। চাব পাৰে পৰিৱেশটো এটা সৰু বাছ ষ্টেণ্ডত মই আছোঁ। তো ইয়াৰ পৰা মই যাম এতিয়া মেকলং ৰেলৱে ষ্টেচন। আমি বৰ্তমান এতিয়া গৈ আছোঁ টু দ্য মেকলং ৰেলৱে ষ্টেচন, যিটো আমাৰ এটা ৱৰ্ল্ড ফেমাছ হয় আৰু এখন সৰু মাৰ্কেটৰ মাজেদি আহিব কেতিয়াবা থাইলেণ্ড ফুৰিবলৈ। This is Maeklong Market, Railway Market. It's a busy market. Amar likhe. What now? আমাৰ লিখা যথেষ্ট খালি ভিৰটো আছে, বাট হ'ল কি আমি অকণমান ডিলে হ'লোঁ। চ' অলমষ্ট লাইক 1 ঘণ্টা আমাৰ হাতত আছে, দেন আহি পাবহি নেক্সট ট্ৰেইন। চ' উই আৰ ৱেইটিং ফৰ দ্য ট্ৰেইন। 他说前面最前面没有。बहुत सफा. Silawi. ষ্টেচন আৰু অলপমান ঠাণ্ডা কৰিবলৈ আৰু ডিপি এইটো এটা মিল ৰাইচ বেমিচি নুডলছ প্লাছ লগতে আপোনাৰ পৰ্ক উইথ ফিছ বলছ। বেয়া নহয়, আপোনালোকে ট্ৰাই কৰিব পাৰে। দিছ ইজ ইটছ 55। বৰ্তমান আমি আহিছিলোঁ ইখিমাই বাছ ষ্টেণ্ডৰ পৰা অকণমান আহিয়ে আমি এডোখৰতে পাওঁ। দিছ ইজ দ্য প্লেনেটৰিয়াম অফ বেংকক। ভিতৰৰখিনি ভিউ অলপ দেখুৱাম আৰু বাহিৰত আপোনাৰ কিবা কিবি আছে, চাওঁচোন আহক। Almost lemon soda water এটা লৈছোঁ। ইটছ অলমষ্ট লাইক 15 Thailand। গৰম বহুত পৰিছে, কাৰণ জাপানিজ ৰেষ্টুৰেণ্টত অলপ খাবলৈ বনাইছোঁ। চাওঁচোন কি কি প্ৰথমবাৰ আমি গ্ৰেব বুক কৰি চাইছোঁ ইয়াতে। গ্ৰেবটো অলপ ভৰসা কৰিব পাৰি। চ' চাওঁচোন ডেষ্টিনেশ্যন পাওঁ কি নাই। ই জাষ্ট ৰুমত সোমাইছোঁহি। দিয়ক অলপ এনেই যে চিম্পল ট'ৰ এটা দি দিছোঁ, মেচি হৈ আছে। চ' দিছ ইজ দ্য বম্বিং এৰিয়া। চিয়'ৰ।